का स्वदेशी उत्पादन 70 लाख टन बढ़ाने के लिए 6 उर्वरक संयंत्रों का उद्धार किया जा रहा है। FCIL के गोरखपुर, सिंदरी, तलचर और रामागुंडम संयंत्र, HFCL की बरौनी इकाई और BVFCL की नामरू फोर्थ। सोने पर सुहागा ये है कि देश में अब बनेगा सिर्फ नीम लेपित यूरिया, क्योंकि इससे होगा किसानों का फायदा ही फायदा। अनाज का उत्पादन 10% तक बढ़ेगा, बढ़ेगी 10-15% नाइट्रोजन क्षमता। অসম ৰাজ্যিক কৃষি বিপণন পৰিষদৰ অনুমোদিত বজাৰ দৰ এনেধৰণৰ। গোহাঁইগাঁও বজাৰত বিলাহীৰ প্ৰতি কুইণ্টলত ন্যূনতম মূল্য 1,500 টকা আৰু অধিকতম মূল্য 1,600 টকা। বেঙেনা 1,000 টকা, 1,200 টকা। তিয়ঁহ 1,400 টকা, 1,500 টকা। ৰঙালাও 1,000 টকা, 1,100 টকা। খাৰুপেটীয়া বজাৰত মচুৰ দাইলৰ প্ৰতি কুইণ্টলত ন্যূনতম মূল্য 8,800 টকা আৰু অধিকতম মূল্য 9,200 টকা। মাটি দাইল 7,000 টকা, 7,500 টকা। ধান 1,900 টকা, 1,920 টকা। মাকৈ 1,600 টকা, 1,650 টকা। মিঠাতেল 4,400 টকা আৰু 4,500 টকা। বৰপেটা বজাৰত বেঙেনাৰ প্ৰতি কুইণ্টল ন্যূনতম মূল্য 900 টকা, অধিকতম মূল্য 1,200 টকা। বিলাহী 800 টকা, 1,200 টকা। কেঁচা জলকীয়া 1,700 টকা, 2,500 টকা। তিতা কেৰেলা 700 টকা, 1,000 টকা। নগাঁও বজাৰত তিয়ঁহৰ প্ৰতি কুইণ্টলত ন্যূনতম মূল্য 1,500 টকা আৰু অধিকতম মূল্য 1,600 টকা। ৰঙালাও 800 টকা, 900 টকা। ভেন্দি 1,000 টকা, 1,100 টকা। কেপচিকাম 5,000 টকা, 6,000 টকা। মহাৰাষ্ট্ৰ পুনেৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ পৰা পোৱা বতৰ আগলি বতৰ অনুযায়ী গুৱাহাটী আৰু ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলৰ বতৰ ফৰকাল থাকিব। বতাহ প্ৰতি ঘণ্টাত 9 কিলোমিটাৰ বেগেৰে বলিব। আপেক্ষিক আৰ্দ্ৰতা 80% ভিতৰত থাকিব। বৰ্তমান সময়ত সুদক্ষ বিপণন ব্যৱস্থা পৰিচালনাৰ দ্বাৰা বহু উদ্যোগীয়ে মৌ পালন আৰু ইয়াৰ আনুষংগিক সামগ্ৰী উৎপাদনেৰে মৌক এক লাভজনক ব্যৱসায়ৰূপে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে। মৌ পালনৰ ইতিহাস হিচাপ কৰিলে দেখা যায় যে অতীজৰে পৰা ভাৰতবৰ্ষৰ লগতে পৃথিৱীৰ বিভিন্ন দেশত মৌৰ প্ৰচলন হৈ আহিছে। অতি প্ৰাচীন কালৰে পৰাই মৌৰ সম্পৰ্কত বিভিন্ন জনবিশ্বাস পৃথিৱীৰ বিভিন্ন প্ৰান্তত প্ৰচলিত হৈ আহিছে। মৌষধি মৌত মানৱ দেহৰ উপযোগী বিভিন্ন খাদ্যপ্ৰাণেৰে ভৰপূৰ বুলি জনা যায়। মৌত থকা ৰাসায়নিক উপাদানসমূহ এনেধৰণৰ: ফল শৰ্কৰা 41%, ড্ৰাফ্ট শৰ্কৰা 35%, ইফু শৰ্কৰা 1.9%, খাৰ শৰ্কৰা 1.5%, প্ৰটিন 3.0%, অম্লজ 0.8%, পানী 1.7%। পৃথিৱীত প্ৰায় 20,000 প্ৰজাতিৰ মৌ পোৱা যায়। ইয়াৰ ভিতৰত সুৰঙীয়া বা এপিছ চেৰেনা ইণ্ডিকা আৰু পশ্চিমীয়া মৌ বা এপিছ মেলিফ্ৰা। আমাৰ দেশৰ বিভিন্ন ৰাজ্যসমূহত ব্যৱসায়িক ভিত্তিত মৌ পালন কৰা হয়। মৌমাখি পালনেৰে স্বাৱলম্বী হোৱাৰ বাবে কৰ্তাজনৰ আগ্ৰহৰ লগতে ইয়াৰ লগত জড়িত বিভিন্ন দিশ পুংখানুপুংখভাৱে প্ৰশিক্ষণ লোৱা আৱশ্যক। মৌ পালনৰ কৌশল আহৰণৰ ওপৰতে ইয়াৰ সফলতা নিৰ্ভৰ কৰে। পাঞ্জাব নেচনেল বেংকৰ উদ্যোগত RSETIৰ 10-দিনীয়া মৌ পালনৰ কৌশল আহৰণৰ প্ৰশিক্ষণত মৰিগাঁও জিলাৰ পুৰুষ মহিলাৰ এটা দল ক্ষেত্ৰ অধ্যয়নৰ বাবে ঔজাৰী গাঁৱৰ মৌপালক প্ৰশিক্ষক শ্ৰী অৰুণ মিত্ৰৰ গৃহত উপস্থিত হৈছিল। দলটোৰ নেতৃত্ব দিছিল RSETIৰ সঞ্চালক শ্ৰী কনক বৰ্মনে। প্ৰশিক্ষাৰ্থীসকলে ব্যৱহাৰিক প্ৰশিক্ষণ আৰু ক্ষেত্ৰ অধ্যয়ন কৰাৰ পিছত সমবেত হৈছিল নিজৰ অভিজ্ঞতা ব্যক্ত কৰিবলৈ। RSETIৰ সঞ্চালক শ্ৰী কনক বৰ্মনে এই অনুষ্ঠানটোৰ কাৰ্যপ্ৰণালী আৰু ভৱিষ্যতৰ ল'বলগীয়া কাৰ্যসূচী সম্পৰ্কে ব্যাখ্যা কৰে। তাৰোপৰি যিসকলে প্ৰশিক্ষণ গ্ৰহণ কৰিছে তেওঁলোকৰ কাৰ্যপ্ৰণালীৰ লগত সংগতি ৰাখি বেংকৰ যোগাযোগ কৰি দিব বুলি এনেদৰে কয়।
RCT হল ৰুৰেল সেলফ এমপ্লয়মেণ্ট ট্ৰেইনিং ইনষ্টিটিউট। এইটো একোটা গোটেই ভাৰতবৰ্ষতে 592 RCT আছে আৰু প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে একোটা RCT আছে আৰু এই RCTবোৰক নেশ্যনেল একাডেমি অফ ৰুৰেল সেটিৰ জৰিয়তে চলে আৰু MORD মিনিষ্ট্ৰি অফ ৰুৰেল ডেভেলপমেণ্টে ইয়াক স্পনচৰ কৰে। আৰু মৰিগাঁও জিলাত যিটো RCT আছে, RCT মৰিগাঁও, এইটো পাঞ্জাব নেশ্যনেল বেংকে স্পনচৰ কৰিছে। আমাৰ প্ৰধান আৰু মুখ্য উদ্দেশ্য হ'ল ৰুৰেল ইউথ যিখিনি ৰৈ আছে, তেওঁলোকে চাকৰি বাকৰি নাপায়, এটা হাহাকাৰ পৰ্যায়ত পৰি আছে, তেওঁলোকক আমি শ্বৰ্ট ডিউৰেশ্যন ট্ৰেইনিং দিওঁ। সাধাৰণতে 10 দিনীয়া, কিছুমান ট্ৰেইনিং 30 দিনীয়া আছে। প্ৰায় 62 কোৰ্চ আমাৰ লগত জড়িত আৰু গোটেইখিনি কোৰ্চ নেশ্যনেল স্কিল কোৱালিফিকেশ্যন ফ্ৰেমৱৰ্কৰ দ্বাৰা মান্যতাপ্ৰাপ্ত আৰু সেই মান্যতাপ্ৰাপ্ত ট্ৰেইনিংবোৰে আমি দিওঁ। তাৰ ভিতৰতে আজিৰ এই অনুষ্ঠানটো আছিলে এক্সপ'জাৰ ভিজিট, আৰু আমাৰ ট্ৰেইনিং প্ৰগ্ৰেমটো আছিলে এণ্টাৰপ্ৰিনিয়াৰশ্বিপ ডেভেলপমেণ্ট প্ৰগ্ৰেম অন বি কিপিং, আৰু এই তাৰে এটা এক্সপ'জাৰ ভিজিটত আমি ইয়াত আহিছিলোঁ আৰু তেওঁলোকক, আমাৰ প্ৰশিক্ষাৰ্থীসকলক আমি দেখুৱাবৰ চেষ্টা কৰিছোঁ, তেওঁলোকক ব্যৱহাৰিক ট্ৰেইনিংটো দিয়াৰ চেষ্টা কৰিছোঁ। আৰু আপোনালোকক জনাব পাই মই সুখী হওঁ যে RCT মৰিগাঁও যিটো স্থাপন হৈছিল 2011ত, আৰু 2011ৰ পৰা প্ৰায় আজি 8000 এনেকুৱা ধৰণৰ ৰুৰেল ইউথক আমি ট্ৰেইনিং দিছোঁ। আৰু ট্ৰেইনিং দিয়াৰ ভিতৰত আমাৰ যিটো ছাকচেছ ৰেট, প্ৰায় 76% অফ আৱাৰ ট্ৰেইনিং তেওঁলোকে ছেল্ফ এমপ্লয়মেণ্ট হ'ব পাৰিছে। আৰু এই বছৰৰ যিটো টাৰ্গেট পাইছোঁ যে 56% আমাৰ ট্ৰেইনিক আমি বেংক লিংকেজ কৰি ক্ৰেডিট লিংকেজ দিয়াব পাৰিছোঁ। বেংকৰ আমাৰ RCTৰ উদ্দেশ্যটো হ'ল এনেই যে তেওঁলোকক ট্ৰেইনিং দি, দুই ধৰণৰ ট্ৰেইনিং দিয়া হয়, এটা ছফ্ট স্কিল, এটা হ'ল হাৰ্ড স্কিল। আৰু হাৰ্ড স্কিলৰ ট্ৰেইনিং তেওঁলোকে, আমি হাৰ্ড স্কিলৰ ট্ৰেইনিঙৰ যিটো এক্সপ'জাৰ ভিজিট আমি ইয়াত লৈ আনিছোঁ, সেইমতে আমি ছফ্ট স্কিলখিনিও দিওঁ যাতে তেওঁলোকৰ মানসিকভাৱে উৎকৰ্ষ সাধন হয়। আৰু এই ছফ্ট স্কিলৰ জৰিয়তে আমি তেওঁলোকক এটা এণ্টাৰপ্ৰিনিয়াৰশ্বিপলৈ ৰূপান্তৰিত কৰাৰ চেষ্টা কৰোঁ। আৰু তাতে আমি সন্তুষ্ট নাথাকোঁ, আজি 10 দিনীয়া ট্ৰেইনিং শেষ হৈ গ'ল, তাৰপিছত আমি দুবছৰলৈ তেওঁলোকৰ পিছত অনবৰত লাগি থাকোঁ। এইকাৰণেই যে তেওঁলোকে য'ত ডিফেক্ট হৈছে, তেওঁলোকে ছাকচেছ হ'ব পৰা নাই, সেইখিনি আমি যাতে মনিটৰ কৰিব পাৰোঁ, দুবছৰলৈকে আমি তেওঁলোকৰ লগত অনবৰত যোগাযোগ ৰাখোঁ। তেওঁলোকৰ বেংক লিংকেজ হৈছে নে নাই, যদি হোৱা নাই কিয় হোৱা নাই, তেওঁলোকৰ ডিফেক্ট কি আছে, যদি সেই কামটো কৰিব পৰা নাই কিয় পৰা নাই, এনেকুৱা ধৰণৰ আমি যিটো ফ'ল' আপ ভিজিট সকলোৰে লগত ৰাখোঁ। আৰু ৰাখি এই যিটো বেংকৰ যিটো উদ্দেশ্য যে ৰুৰেল আনএমপ্লয়েড ইউথখিনিক, পুৰুষ মহিলা সমন্বিত আনএমপ্লয়েড ইউথখিনিক আমি বেংক লিংকেজৰ জৰিয়তে এটা তেওঁলোকক এটা আত্মসংস্থাপনৰ সুবিধা আমি কৰি দিব পাৰোঁ। মৌ পালন বৰ্তমান এক লাভজনক ব্যৱসায়। সঠিকভাৱে মৌ পালন কৰি কেনেদৰে আগবাঢ়ি যাব পাৰি সেই সম্পৰ্কত শ্ৰী অৰুণ মিত্ৰই এনেদৰে কয়। আপোনালোকে যেতিয়া নিজে আৰম্ভণি কৰিব, মানুহে এদিনতে ডাঙৰ তাৰ ওপৰলৈ তাৰমানে যাব নোৱাৰে, ক্ৰমান্বয়ে এখোজ দুখোজকৈ, আজি এইবছৰ আপোনালোকে দুটা বাঁহ এটা বাঁহ পুহিছে, অহা বছৰ তাৰ পৰা মাল্টিপ্লাই কৰি আপোনালোকৰ দুটাৰ পৰা চাৰিটা হ'ব, চাৰিটাৰ পৰা আঠটা হ'ব, সেনেকৈ আপোনালোকে লাহে লাহে আগুৱাই যাব পাৰিব। আৰু মৌ পালন যদি আপোনালোকে কোনোবা নিবনুৱাই হওক বা কোনোবা তাৰমানে ঘৰৰ গৃহিণীয়ে হওক, গোটেইখিনি কাম কৰাৰ উপৰিও আপোনালোকে 5-10টা বাকচ ইজিলি আপোনালোকে পাৰিব। আৰু যদি কোনোবাই ভাবে যে নাই, মই মৌ পালনে নিজৰ সংস্থাপন হিচাপে গঢ়ি ল'ম, যদি তেখেতে 40-50টা বাকচ পোহে, তেতিয়া তেখেতসকলে কিন্তু চাকৰি নকৰিলেও চলিব। তাৰমানে আমাৰ প্ৰডাকশ্যনটো ডিচেম্বৰৰ পৰা জুন জুলাইলৈকে হয়, এই সময়ছোৱাত যিখিনি প্ৰডাকশ্যন পাব তেওঁ গড় হিচাপে যদি আপোনালোকে হিচাপ কৰে, তেতিয়াহ'লে 50টা বাকচৰ পৰা তেখেতে তাৰমানে বছৰি মান্থলি 30-40 হাজাৰ টকা তাৰমানে উপাৰ্জন কৰিব পাৰিব। এইখিনি হ'লে আমাৰ তাৰমানে সৰু সুৰা চাকৰিও আজি তাৰ দৰে আমি চলিব পাৰিম। প্লাছ মোৰ লগত আমি এনি টাইম লাগি থাকিব নালাগে, এটা বাকচৰ কাৰণে সপ্তাহত
এটা দিনৰ এটা ঘণ্টাও নালাগে, চোৱা মেলা প্লাছ আমি তাৰমানে মৌ নিষ্কাশন কৰা, আৰু বাকী সাতটা দিন আপুনি তাৰমানে আপোনাৰ ঘৰৰ কামত বা অইন কামতো আপুনি নিয়োজিত হ'ব পাৰিব। যে ঘৰত যিসকল আপোনালোকে মহিলা আছে, গোটেই কামখিনি কৰাৰ উপৰিও আপোনালোকে পাঁচৰ পৰা দহটা বাকচ যদি পোহে, এটা বাকচৰ পৰা মিনিমাম আপোনালোকে বিছ কেজি মৌজোল পায়। যে বিছ কেজি মৌজোলৰ দাম কিমান হ'ব? 450 টকাকৈ আপোনাৰ কিমান হ'ব? 8000 টকা হ'ব। তে 8000 টকা আপোনাৰ তাৰমানে যদি দহটা বাকচ থাকে, 8 × 2 = 80000 টকা। তে 80000 টকাৰ আপোনাৰ তাৰমানে 10 বা 20000 টকা আপোনাৰ খৰচ হৈ গ'ল। আপুনি ঘৰত বহিয়ে আপুনি তাৰমানে এই 50-60000 টকা তাৰমানে উপাৰ্জন কৰিব পাৰিব। লগতে মৌজোল ইমান এটা সুষম খাদ্য। এতিয়া আমি যিমানবোৰ খাদ্য খাই আছোঁ, কোনেও ক'ব নোৱাৰিব যে আমি তাৰমানে ভাল বস্তু এটা খাই আছোঁ। কিন্তু আমি নদী ক'ব পাৰিম যে মৌজোলত কোনো তাৰমানে ইয়াত তাৰমানে ভেজাল নাই, এটা তাৰমানে প্ৰকৃতিগত খাদ্য আমি খাই আছোঁ। ইয়াৰ দ্বাৰা তাৰমানে আমাৰ বহুত তাৰমানে উপকৃত হয়, ল'ৰা ছোৱালীৰ তাৰমানে শাৰীৰিক মানসিক উন্নতি হয় আৰু আপোনাৰ নিৰোগীও আমি হৈ থাকিব পাৰোঁ। গতিকে আৰু লগতে আমি মৌ পালন কৰি আছোঁ, আমি মৌজোল উপাৰ্জন কৰি আছোঁ, আমাৰ মৌমাখিখিনি চাব সদায় তাৰমানে কি ফুলৰ ওপৰত ডিপেণ্ড কৰে। ফুলৰ পৰা যেতিয়া পৰাগ আৰু তাৰমানে মৌজোল তেওঁলোকে সংগ্ৰহ কৰে, তেতিয়া তাৰমানে ফুলজোপাৰ কি ফুলৰ কি হয়, ফুলত পলিনেশ্যন হৈ যায়। পলিনেশ্যন হোৱা মানে ফুলৰ পৰা তাৰমানে বীজ উৎপন্ন হোৱা। বীজ উৎপন্ন হোৱা মানে আমাৰ খাদ্যৰ তাৰমানে খাদ্য উৎপন্ন হোৱা। আৰু এই পলিনেশ্যন নহ'লে খাদ্য তাৰমানে কোনো ফুলৰ পৰা ফল হ'ব নোৱাৰে। আৰু মৌমাখিৰ দ্বাৰা পলিনেশ্যনত আপোনাৰ জেনেৰেলি যদি আপুনি তাৰমানে যিখিনি পায় তাতকৈ আমাৰ আৰু তাৰমানে কি 30-40% তাৰমানে বাঢ়ি যায়। উদাহৰণ হিচাপে সৰিয়হ আপুনি 1 বিঘাত 3 মোন পাইছিলে, কিন্তু মৌমাখিৰ দ্বাৰা যদি পলিনেশ্যন হয়, মৌমাখি যদি তাত থাকে, আপুনি নো ডাউট তাত আপুনি 4 মোন পাবই। প্ৰশিক্ষাৰ্থীসকলক সম্বোধন কৰি জ্যেষ্ঠ কৃষি উন্নয়ন বিষয়া শ্ৰী দীপ গোস্বামীয়ে প্ৰতিটো কাম শ্ৰদ্ধা সহকাৰে ল'বলৈ আহ্বান জনায়। বৰ্তমান সময়ত জৈৱিক কৃষিৰ লগতে প্ৰাকৃতিক কৃষিৰ জৰিয়তে কৃষিকাৰ্যত আগবাঢ়ি গৈ পৰিৱেশ সমাজত সুৰক্ষিত বাতাৱৰণৰ সৃষ্টি কেনেকৈ কৰিব পাৰি সেই সম্পৰ্কত এনেদৰে কয়। বিশেষকৈ মৌমাখি পালনৰ এতিয়া গোটেই চৰকাৰীভাৱেও যথেষ্ট গুৰুত্ব প্ৰদান কৰি আহিছে। বিশেষকৈ মহিলা আত্মসহায়ক গোটখিনিক উৎসাহিত কৰাৰ কাৰণে মৌমাখি পালনৰ জৰিয়তে বিভাগীয়ভাৱে আগতে মৌমাখি পালনৰ বাবে এটা আঁচনি আছিলে চৰকাৰৰ, কিন্তু এতিয়া হ'ল নেশ্যনেল বি বোৰ্ড বুলি যিখন অনুষ্ঠান আছে দিল্লীত, তাৰ জৰিয়তে নেশ্যনেল বি কিপিং এণ্ড হনী মিছন, হনী মিছন অসমত ৰূপায়িত হৈ আহিছে যোৱা বছৰৰ পৰা। প্ৰথম অৱস্থাত নতুন এটা আঁচনি, এই আঁচনিৰ জৰিয়তে প্ৰথম কথা হ'ল আমাৰ যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট, মৌমাখি মৌ পালনৰ কাৰণে প্ৰথম অৱস্থাত প্ৰশিক্ষণ, মানুহখিনি প্ৰশিক্ষণ, তাৰ কাৰণে আমি ৰাজ্যিক ভিত্তিত জিলা ভিত্তিত কিছুমান প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছিলোঁ। আমাৰ 2খন প্ৰশিক্ষণ হৈ গৈছে, গোৱালপাৰাত এটা প্ৰশিক্ষণ হৈ গ'ল, আমাৰ তামোলপুৰ জিলাত মৌ পালনৰ যথেষ্ট খেতিয়ক আছে, যথেষ্ট কৃষক আগবাঢ়ি আহিছে, তেওঁলোকৰ মাজত এটা প্ৰশিক্ষণ হ'ল, পৰ্যায়ক্ৰমে মৰিগাঁও, নগাঁও এনেকুৱা জিলাবোৰত পৰৱৰ্তী পৰ্যায়ত প্ৰশিক্ষণ হ'ব। সেই তেনেকুৱা ধৰণৰ প্ৰশিক্ষণত প্ৰায় 200 মৌ পালকৰ উপস্থিতিত নতুন মৌ পালকো, যিসকলে নতুনকৈ মৌ পালনৰ কাৰণে আগবাঢ়ি আহিব বিচাৰিছে, তেওঁলোকেও এই তেনেকুৱা ধৰণৰ প্ৰশিক্ষণবোৰৰ লগত জড়িত থাকে। আৰু আটাইতকৈ ডাঙৰ কথা, আমাৰ যি দুটা প্ৰশিক্ষণ হৈ গ'ল, তাৰপিছত প্ৰায় 10% মানুহ, 20-30জন মানুহ প্ৰতিটো প্ৰশিক্ষণ গোটৰ পৰা নতুনকৈ মৌ পালন কৰিবলৈ আগবাঢ়ি আহিছে। এতিয়া মৌ পালন এনেকুৱা এটা ব্যৱসায় যি ধৰণে আপোনাৰ মিত্ৰ ডাঙৰীয়া এটাই ক'লে যে ঘৰতে বহি এটা সুন্দৰ এটা পৰিৱেশত, হ্যাঁ, এই প্ৰথম সুন্দৰ এটা পৰিৱেশত এটা ধুনীয়া আত্মসংস্থাপনৰ এটা দিশ মৌ পালনে আপোনালোকক ধুনীয়াকৈ দিব পাৰে। ধুনীয়াকৈ তেখেতে কৈ গৈছে যে এটা চাকৰিয়ালৰ সেইধৰণে আপোনালোকে পায় সুন্দৰভাৱে ঘৰ সংসাৰ চলাত সহায় কৰিব পাৰে মৌ পালনৰ এই এটা কাম। মই কিন্তু এইটো প্ৰশিক্ষণত এটা কথাই কওঁ, যিকোনো কাম কৰাৰ আগতে আপোনালোকৰ সেই বিষয়টোৰ প্ৰতি আগ্ৰহ থাকিব লাগিব। এজন খেতিয়কে, ধৰক মই প্ৰতিটো প্ৰশিক্ষণতে কওঁ, এজন খেতিয়কে যদি কৃষি বৃত্তিটোৰ ওপৰত শ্ৰদ্ধা নাথাকে, মই কেতিয়াও ভাল কাম কৰিব নোৱাৰিম।
আপোনালোকে খেতিয়কজনে গৌৰৱান্বিতভাৱে ক'ব লাগিব যে মই মৌ পালক, মই খেতি কৰোঁ, মই খেতিয়কৰ পৰিয়ালৰ, সেই কথাটো আপোনালোকে গৌৰৱেৰে যেতিয়া ক'ব পাৰিব তেতিয়াহে সেই কামটোত আপোনালোকে ভালধৰণে আগবাঢ়ি যাব পাৰিব। বুজি পাইছেনে? এতিয়া আপোনালোকে নতুনকৈ আৰম্ভ কৰিছে, ধৰক প্ৰশিক্ষণ লৈছে, প্ৰশিক্ষণ লোৱাৰ পিছত আপোনালোকে যে কোনোবাই সহায় কৰিব, যে মোক কোনোবাই সহায় কৰিলেহে মই কামটো কৰিম, সেইধৰণে আপোনালোকে নাচাব। আপোনালোকৰ নিজাববীয়াকৈ প্ৰথম অৱস্থাত আৰম্ভ কৰক, প্ৰথম কৰি পেলাই আপোনালোকক দেখুৱাব লাগিব সদায়। হ্যাঁ, কিবা এটা কাম যেতিয়া আপোনালোকে নতুনকৈ আৰম্ভ কৰিছে ধুনীয়াকৈ কৰি পেলাই দেখুৱাওক, তেতিয়া সকলোৱে সহায় কৰিবলৈ আগবাঢ়ি আহিব। আমাৰ এজন উদাহৰণ আছে অৰুণ মিত্ৰ, তেওঁ সৰুকৈ আৰম্ভ কৰিছিলে কিন্তু এতিয়া গোটেই অসমৰ চুকে কোণে বা অসমৰ বাহিৰতো তেখেতে প্ৰশিক্ষক হিচাপে যায়, তেখেতৰ যিখিনি অভিজ্ঞতা হ'ল সেই অভিজ্ঞতাখিনি আপোনালোকৰ মাজত বিলাবৰ চেষ্টা কৰে। এতিয়া কথা হ'ল যে আমাৰ সাধাৰণতে মৌৰ অৱস্থাটো কি, মৌ পালনৰ ক্ষেত্ৰত আমি সাধাৰণতে সৰিয়হৰ ওপৰত বেছি আমাৰ কি হয় নিৰ্ভৰ কৰোঁ, নহয় জানো? সৰিয়হৰ ছিজনটোৰ ওপৰত সৰিয়হৰ মৌ নিৰ্ভৰ কৰোঁ, কিন্তু কিছুমান বিদেশৰ বজাৰত আপোনাৰ সৰিয়হ মৌটোৰ চাহিদা বহুত বেছি, কিন্তু দেশীয় বজাৰত কিছু পৰিমাণে কম। এতিয়া বিভিন্ন ফল মূল যেনে শাক পাচলি, তাৰপৰাও মৌমাখিয়ে ৰেণু আৰু পৰাগটো সংগ্ৰহ কৰে, নহয় জানো? সেই তেনেধৰণৰ ফুলৰ খেতি, ধৰক ফুলৰ খেতি কৰিবৰ কাৰণে আমাৰ বিভাগীয়ভাৱে উদ্যান শস্য বিভাগৰ জৰিয়তে আঁচনি আছে, নতুনকৈ ফ্লৰিকালচাৰ মিছন আৰম্ভ হ'ব, যে প্ৰাৰম্ভিক পৰ্যায়ৰ কামৰূপ মৰিগাঁও জিলাও অন্তৰ্ভুক্ত হৈছে বা আমাৰ কামৰূপ জিলা অন্তৰ্ভুক্ত হৈছে, এনেকুৱা ধৰণৰ ঠাইবোৰত নতুনকৈ ফুল খেতি, যিখিনি পৰম্পৰাগতভাৱে কৰি আছে সেইখিনি ফুল খেতিৰ উপৰিও নতুন পৰম্পৰাগত নতুন অঞ্চলবোৰতো ফুল খেতি বিস্তাৰ হ'ব। আৰ এছ ই টি আৰ উদ্যোগত 10 দিনীয়া মৌ পালনৰ প্ৰশিক্ষণ গ্ৰহণ কৰি যথেষ্ট উৎসাহিত হৈছে। তেওঁলোকে মৌ পালনৰ প্ৰশিক্ষণ গ্ৰহণ কৰি ভৱিষ্যতে হাতে কামে লাগি আগবাঢ়ি যোৱাৰ আশা ব্যক্ত কৰে। প্ৰশিক্ষাৰ্থীসকলৰ মাজত মৰিগাঁৱৰ শ্ৰী লক্ষ্মীমাই ভৰালী শইকীয়াই এনেদৰে কয়, মই আজি আৰ চি টি ট্ৰেইনিঙৰ পৰা স্পট ভিজিটৰ কাৰণে আহিছিলোঁ। আমাৰ ছাৰসকলে লৈ আহিছিলে, আমাৰ আৰ চি টি ডাইৰেক্টৰ ছাৰে বৰ্তমান গোটেইখিনি এই 10 দিনীয়া ট্ৰেইনিংটো আৰম্ভ কৰিছে। ট্ৰেইনিংটো লৈ মই খুবেই ভাল পাইছোঁ, মানে পিছপৰা মহিলা কোনোবাই যদিও আছে, মানে ট্ৰেইনিংটো পালে তেওঁলোকে নকওঁ বুলি থাকিলেও কৰিবলৈ বাধ্যতা, মানে ইমানে উৎসাহ, ইমানে ভাল লাগে ট্ৰেইনিংটো লৈ, সেইদিনা মানে কৰিবলৈ আগুৱাই আহিবলৈ কাৰণে, মানে কোনোবাই যদি পাছত আমাৰ পৰা শুনিছেও তেওঁলোকে কৈছে আমি আৰু ট্ৰেইনিং আছে পামনে বাৰু, তেনেকৈ মানে উৎসাহ মোৰ বৰ্তমান কৰি আছে। এতিয়াও তেওঁলোকে আগবাঢ়ি আহিম বুলি কৈছে, ভাল লাগিছে, আমি ছাকচেছ হৈ আগুৱাই আহিম বুলি এই 10 দিনত বহুতখিনি আগবাঢ়িছোঁ, মানে শিকিছোঁ। মই আগত যিহেতুতে ট্ৰেইনিং লৈছিলোঁ যদিও মই মৌ পালন কৰি আছোঁ বৰ্তমান, আগত ট্ৰেইনিং লৈ আৰু অলপমান শিকিব বাকী আছিলে। প্ৰশিক্ষাৰ্থীসকলৰ এজন আছিল শ্ৰী সুন্দৰ সিং নাথ। কিছু পৰিমাণে শাৰীৰিকভাৱে সক্ষম এই ব্যক্তিজনে মৌ পালনৰ প্ৰতি প্ৰশিক্ষণ লোৱাৰ পিছত আগ্ৰহী হৈ উঠিছে। মনত তেওঁলোকৰ দৃঢ় বিশ্বাস গঢ় লৈ উঠিছে যে মৌ পালন সন্মানজনক স্বনিয়োজনৰ এক সুন্দৰ উৎস হ'ব পাৰে। ভৱিষ্যতৰ কৰ্মসূচীত বেংকৰ সহায় সহযোগৰ জৰিয়তে অধিক আগবাঢ়ি যোৱাৰ আগ্ৰহ ব্যক্ত কৰি শ্ৰী সুন্দৰ সিং নাথে এনেদৰে কয়, আমাৰ আৰ চি টি যি ট্ৰেইনিং 10 দিনীয়া প্ৰশিক্ষণ আছিলে, এই আৰ চি টি 10 দিনীয়া প্ৰশিক্ষণত আজি আমি যিটো শিকিলোঁ, আমাক ডাইৰেক্টৰ ছাৰসকলে আৰু আমাৰ মৌ পালনৰ ওপৰত যিখিনি শিকাইছে, সঁচাই আমি আনন্দিত হৈছোঁ। এটা কাৰণে আনন্দিত হৈছোঁ, আমি যিখিনি নজনাকৈ আছিলোঁ গোটেই কথাখিনি জানিলোঁ। অলপ আগতে আমাৰ হৰ্টিকালচাৰৰ ছাৰে যিটো কথা কৈছিলে যে প্ৰাকৃতিকভাৱে যিটো কৃষি, এই প্ৰাকৃতিক কৃষি বুলি ক'লে মৌ পালনটো প্ৰাকৃতিক কৃষিত পৰে, কাৰণ প্ৰকৃতিৰ পৰা উদ্ভাৱন হোৱা এটা কৃষি যিহেতু, সেই মৌ পালনৰ ওপৰত আমি গুৰুত্ব দি অহা আমি ছিজনত, সৰিয়হৰ ছিজনৰ পৰা আমি আৰম্ভ কৰিম বুলি ভাবিছোঁ। আমাৰ এফ পি চিত আমি আবেদন কৰিম যে কৃষি বিভাগক, আৰু লগতে আমাৰ এফ পি চি ফালৰ পৰা প্ৰথমতে 10টা বক্স আমি বহোৱা কথা ভাবিছোঁ, আৰু সেইখিনি প্ৰথমতে আৰম্ভণি কৰোঁ, তাৰপিছতে আমি এই খেতিটোৰ ওপৰত লাগি যাম। আৰু লগতে আমি ছাৰসকলৰ পৰা মটিভেশ্যনৰ পৰা আদি কৰি যিমানখিনি আমাক শিকালে, সঁচাই আমি বহুত পিছপৰা অঞ্চলৰ পৰা আহিছোঁ যদিও বহু কথা জানিলোঁ এই ট্ৰেইনিংটোৰ যোগেদি।
পরিবেশ অনুকূল মৌ পালনে মানব জাতিক বহু দিশে লাভান্বিত করে। মৌয়ে প্রাকৃতিকভাবে পরাগসংযোগত সহায়ক হয়। পরীক্ষার পর দেখা গৈছে যে সরিয়হৰ লগতে অন্যান্য শস্যত মৌ পালনে 20% উৎপাদন বৃদ্ধিত সহায় করে। সেয়ে আমি মহামানব শ্রী আইনস্টাইনৰ ভাষাৰে কব পাৰোঁ যে মৌৰ বসবাসেহে মানব জাতিক এই পৃথিৱীত উপস্থিতি নিশ্চিত কৰে। মৌ পালনৰ গুৰুত্বপূৰ্ণ দিশ আলোকপাত কৰি মৰিগাঁৱৰ কৃষক শ্ৰী নবী হুছেইনে উৎসাহিত হৈ এনেদৰে কয়। আমি যিটো RCT অফিচলৈ যিটো মৌ পালনৰ ট্ৰেইনিং কৰিব আহিছোঁ, আহি এনেকুৱা এটা মানে ভাল লাগিছে। আমি যে ক'ত আছিলোঁ এনেকুৱা লাগি আছে যে হাবিতহে আছিলোঁ, হাবিৰ পৰা ওলাইহে আহিছোঁ। বিজনেছৰ লাইনটো কেনেকুৱা, আমি যিবোৰ খেতি কৰি আছিলোঁ, নিজে কৰা কাম যিখিনি মানে আমি কৰি আছিলোঁ, সেইখিনি মৌ মাখি কৰে আমি নজনাই আছিলোঁ। কিন্তু এতিয়া জানিব পাইছোঁ যে মৌ মাখিয়ে তেতিয়া সেইখিনি কাম কৰিব পাৰে। যেনেকৈ আমি বাট খেতি, বাট কেৰেলা কৰি আছোঁ, ফুলবোৰ ছিঙি নিজে হাতে হাতে ফুল শুঙাব লাগে। কিন্তু এতিয়া চাইছোঁ যেন মৌ মাখি পালিলে ই নিজে নিজে মানে সেইখিনি কাম আমাৰ কৰিব নালাগে, মৌ মাখিয়ে কৰিব পাৰে। আমাৰ সেইখিনিৰ পৰা সহজ হ'ল। যেনেকৈ সৰিয়হ কৰি আছোঁ, আমি সৰিয়হ খেতিত যদি আমি 1 বিঘা মাটিত যদি 5 মোন পাইছোঁ, তেতিয়াহ'লে এই মৌ মাখি পুহিব পাৰিলে আমাৰ প্ৰটেকশ্যনটো বাঢ়ি আহিব। কিন্তু আমি কি কৰিছোঁ, ঔষধ দি এই পোক পৰুৱা সেইবোৰ খেদি মানে তথাপিও প্ৰটেকশ্যন আমাৰ কমেই হৈ আছে। কিন্তু এতিয়া যেন দেখিছোঁ মৌ মাখি পালিলে বা এই মৌ মাখি খেতি কৰিলে মৌ মাখিয়ে যিখিনি সহায় কৰে আমাক, মানে বহুতখিনি কথা আমাৰ এই ডিঅক্সৰ ছাৰে শিকাইছে। মৌ পালনৰ বাবে একাগ্ৰতাৰ লগতে বিষয়টোৰ সম্পৰ্কত ব্যৱহাৰিক জ্ঞানৰ আৱশ্যক। প্ৰকৃতিৰ লগত একাত্ম হ'ব পৰাজনেহে মৌ পালনত সফলতা অৰ্জন কৰা আমি দেখি আহিছোঁ। RSETIৰ দৰে অনুষ্ঠানসমূহৰ লগতে সমূহ উন্নয়নমুখী বিভাগৰ সমন্বিত প্ৰচেষ্টাই অসমক মৌ পালনৰ দিশত আগবঢ়াই লৈ যোৱাৰ প্ৰচুৰ সম্ভাৱনা আছে। ই নিশ্চিতভাৱে কৰ্মসংস্থাপনত এক উল্লেখযোগ্য ভূমিকা গ্ৰহণ কৰিব পাৰে। বহুত হাম কি সমৃদ্ধি কে পেগাম কি মিটি কে মিজাজ কো সমঝো মিটি কে হর রাস কো সমঝো মিটি কি তুম যাচ করাও মুফত সয়েল হেলথ কার্ড লে যাও কবি মুনাসিব বীজ লগাও সহি কিসম কি খাদ লে আও জিতনি জরুরি উতনি ডালো সহি মাত্রা খুদ পহচানো ইসকো আপনা মন্ত্র বনা লো মিটি কি সেহত তো জানো বাত বহত হ্যায় কাম কি কম লাগত অধিক বরদান কি কিসান ভাইয়ো গাট বাঁধ লো। आज ही मिट्टी की जांच कराएं, राज्य सरकार के कृषि अधिकारी से संपर्क करें और मुफ्त में सॉयल हेल्थ कार्ड पाएं। कृषि और किसान कल्याण मंत्रालय द्वारा किसान हित में जा কৃষক সকলৰ বিভিন্ন সমস্যাৰ সমাধানৰ লগতে শেহতীয়া প্ৰযুক্তি আৰু প্ৰয়োজনীয় আনুষংগিক দিশৰ বিষয়ে জানিবৰ বাবে চাবলৈ নাপাহৰিব কৃষি দৰ্শন। প্ৰচাৰিত হয় প্ৰতি সোমবাৰৰ পৰা শুকুৰবাৰলৈ সন্ধিয়া 5:30 বজাৰ পৰা 6 বজালৈ।